পোন আহিছোঁ বিৰতিৰ পাছত আৰু একত্ৰিছজন প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব আমি পুৱাৰ ভাগৰে পৰা দেখুৱাই গৈছোঁ ভোট কেন্দ্ৰসমূহৰ পৰা পোনপটীয়া সম্প্ৰচাৰ লগতে সমান্তৰালভাৱে আমি এটা আলোচনাও অব্যাহত ৰাখিছোঁ যিহেতু ৰঞ্জীৱ কুমাৰ শৰ্মা ডাঙৰীয়া আমাৰ সৈতে আছে এই মুহূৰ্তত আমাৰ সৈতে আহি উপস্থিত হৈছে পিতাম্বৰ যোশী কংগ্ৰেছৰ তৰফৰ পৰা স্বাগতম অনুষ্ঠানলৈ পিতাম্বৰ যোশী ডাঙৰীয়া প্ৰথমতে আপোনাৰ পৰা জানিম আপোনাৰ আজিৰ দিনটোৰ প্ৰথম আপোনাৰ অনুভৱটো কি ৰাতিপুৱাৰ পৰা কেনেকুৱা লাগি আছে চাওক এতিয়া এই বাই ইলেকশ্যনটো পাঁচটা সমষ্টিত হয় যদিও মই এটা কথা দেখিলোঁ যিখিনিত মই ঘূৰিলোঁ মানুহৰ যথেষ্ট ক্ষোভ আছে আৰু এই ইলেকশ্যনত এটা কথা কিন্তু প্ৰতিফলিত হৈছে যিখন যিটো প্ৰাইজ ৰাইজ বা তেওঁলোকে দিয়া চাৰিমাহ আগত দিয়া প্ৰতিশ্ৰুতি তাৰপিছত যিধৰণে জিকি অহা ৰাইজৰ যিখিনি মতামত আছিলে তাক যিখিনি ক্ৰয় বিক্ৰয় কৰা যিটো বজাৰ মিল দিলে বিজেপি দলে তাৰ বিপৰীতে মানুহৰ কিন্তু শুভ আছে আৰু এই ইলেকশ্যনটোত হয় ইয়াত চৰকাৰক ঘূৰি ভাঙা পতা আমি কৰিব নোৱাৰোঁ কিন্তু এটা কথা আমি ক'ব পাৰোঁ মাতাল যিটো হাতীক আমি কিন্তু খোচাৰ কাৰণে এটা সুযোগ এটা ৰাইজে নিশ্চয় আমাক দিব কিছু পৰিমাণে ব্ৰস কৰিব পাৰিব বুলি ভাবে প্ৰভাৱ বিশেষকৈ একো নপৰে কিন্তু তথাপিতো আপোনালোকে আপোনালোকৰ স্থিতি কিছু পৰিমাণে তাত দেখুৱাব পাৰিব আমি এই যুঁজত সবলভাৱে যুঁজ দি যুঁজ দি আছো আৰু যিহেতু আপোনালোকে জানে দুটা ইলেক দুটা হাওৰা আৰু মৰিয়নি বাদে হাৰা আৰু মৰিয়নিতটো আপোনালোকে গম পাইছে যে এই দুটা দুটা সমষ্টিতে আমাৰ যথেষ্ট স্থিতি সবল আছিলে আমি এম এল এ জিকাই আনিছিলোঁ কিন্তু এইটো ক্ৰয় বিক্ৰয় যিখন বজাৰ মেলিলে আৰু তামোলপুৰৰ আৰু হজাইগাঁৱত এই দুজন বিয় হ'ল আৰু ভৱানীপুৰ তোমালোকে আৰু নিউজত যি কি বাঢ়িছে মোক দেখা পাইছে এতিয়া আপুনি চাওক মই বিশেষকৈ তামোলপুৰৰ কথা কৈছোঁ তামোলপুৰত বাৰখন সমষ্টিৰ ভিতৰত এটা সমষ্টি আপোনাৰ জেনেৰেল সমষ্টি জেনেৰেল জেনেৰেল সমষ্টি এতিয়া সেই সমষ্টিৰ যোৱাবাৰ কি ধৰণে কিন্তু পিছত বাৰু তেওঁ বিয়োগ হ'ল তেওঁৰ বিষয়ে মই ক'ব নাযাওঁ কিন্তু তামুলপুৰৰ লিখা এটা সমষ্টিত পাঁচবাৰকৈ চি এমৰ মিটিং কৰিব লগা হৈছে পাঁচবাৰ তেওঁ ডাঙৰ মিটিং কৰিব লগা হৈছে তাৰ উপৰি তামুলপুৰৰ যিটো জনগাঁথনি আছে সেই জনগাঁথনি হিচাপত আপুনি যদি চাই তাত ছটাকৈ প্ৰাৰ্থী আজি আছে জি এছ পিৰ স্থিতি কি হ'ব আমি ক'ব নোৱাৰোঁ কিন্তু আমি তাত সবল ফাইট কৰিম আৰু মৰিয়ানী আৰু থাওৰাটো আমি ভাল ফাইট দিম ভৱানীপুৰটো আমি ভাল ফাইট দিম আচ্ছা শৰ্মা ডাঙৰীয়া যিহেতু এতিয়া তামুলপুৰৰ কথা ক'লে যে ভাল ফাইট দিব আৰু য'ত মুখ্যমন্ত্ৰীগৰাকীয়ে চাৰিবাৰকৈ তাত মিটিং কৰিবলগীয়া হ'ল গতিকে তাত কি ক'ব পাৰি যে ভাস্কৰ দাহাল জলেন দৈমাৰীত কিছু পৰিমাণে সবল স্থিতি থাকিব পাৰে নেকি চব তামুলপুৰ যিটো বিধানসভা সমষ্টি আছে তামোলপুৰ বিধানসভা সমষ্টিত আপোনাৰ পাঁচটা বি টি আৰৰ চিট আছে বি টি আৰৰ যি মেম্বাৰৰ নিৰ্বাচন হয় তাৰে পাঁচটাত পাঁচটাই এন ডি এৰ লগত আছে চাৰিটাত বিজেপিৰ প্ৰাৰ্থী আছে আৰু এটাত প্ৰমোদ বড়ো নিজে আছে গতিকে প্ৰথম কথাটো হ'ল যে গ্ৰাছৰুটত আন কোনো ৰাজনৈতিক দল নাই দ্বিতীয় কথা হ'ল অবৰু সুৰক্ষা সমিতিৰ যিটো ৰাজনৈতিক দল আছে সেই অবৰো সুৰক্ষা সমিতিৰ এণ্টায়াৰ লিডাৰশ্বিপ এণ্টায়াৰ লিডাৰশ্বিপ ব্ৰজেন মহন্তৰ নেতৃত্বত ভাৰতীয় জনতা পাৰ্টীক যোগদান কৰিছে ত' এইবাৰ পিতামৰ মই আপুনি কৈ থাকোঁতে ইণ্টাৰফেয়াৰ কৰা নাই পীতাম্বৰ যোশীয়ে যিটো কথা কৈছে যে তামুলপুৰত বাৰটা বিধানসভা সমষ্টিৰ ভিতৰত এটা মুক্ত সমষ্টি বি টি আৰৰ ভিতৰত তো ইয়াত এজন মানে নন ট্ৰাইবেল মানুহক ভোট দিব কেণ্ডিডেট দিব লাগে তেনেকুৱা ধৰণৰ কথা তেখেতে ইংগিত কৰিছে এতিয়া কথা হ'ল মই যিহেতু ভাস্কৰ দাহাল গোৰ্খা সম্প্ৰদায়ৰ যুৱক সদৌ অসম গোৰ্খা ছাত্ৰ সন্থাৰ সভাপতি আছিলে তাৰপিছত তেওঁ কংগ্ৰেছত যোগদান কৰিছে তো মই এটা সৰু উদাহৰণ দিব খুজিছোঁ ঊনৈছশ তিৰাশী চনত তামুলপুৰ সমষ্টিৰ বিধায়ক পদম বাহাদুৰ চৌহান অসম মন্ত্ৰীসভাৰ মন্ত্ৰী আছিলে পঁচাশী চনত এজন চিটিং মিনিষ্টাৰক সেই সময়ত কংগ্ৰেছৰ নেতৃত্বই কোনো কাৰণ নোহোৱাকৈ টিকট কাটি দিলে কাটি দি পেলাই বেলেগ এজন মানুহক টিকট দি দিলে যদি যেতিয়াই ইলেকশ্যনৰ বেয়া সময় থাকে বেয়া সময়ত সদায় কংগ্ৰেছে কি কৰে তামোলপুৰত এজন নন ট্ৰাইবেল মানুহক টিকট দি পেলাই তেওঁক ষড়যন্ত্ৰমূলকভাৱে তেওঁৰ ৰাজনৈতিক কেৰিয়াৰটো ধ্বংস কৰে ভাস্কৰ দাহাল কংগ্ৰেছত এজন উঠি অহা নেতা আছিলে তেওঁক তেওঁ কোকৰাঝাৰৰ মানুহ তেওঁৰ মূল ঘৰ কোকৰাঝাৰ কোকৰাঝাৰৰ পৰা আনি তেওঁক তামোলপুৰত ইলেকশ্যন খেলাই তেওঁক মানে যিটো বলি বলি দিলে তেওঁক ৰাজনৈতিকভাৱে তেওঁক বলি দিয়া হ'ল মানে ভাস্কৰ মোৰ ব্যক্তিগত বন্ধু আমি যেনেকৈ পিতামৰ যোশীক মই ঊনৈছশ একানব্বৈ চনৰ পৰা চিনি পাওঁ ঠিক তেনেকৈ ভাস্কৰকো চিনি পাওঁ আমি একেটা প্লেটফৰ্মত বহুত ডাঙৰীয়া বন্ধু বুলি অভিযোগ নাই মই সেইকাৰণে কৈছোঁ মই অভিযোগ মই কওঁ নাই মই কমপ্লিট কৰি লওঁ যোশীয়ে কৈ থাকোঁতে মই ইণ্টাৰফিয়াৰ কৰা নাই আমি ভদ্ৰভাৱে আলোচনা কৰি আছোঁ এনালিচিছ কৰি আছোঁ তামুলপুৰৰ যিটো ৰাজনৈতিক পৰিৱেশ সেই ৰাজনৈতিক যিটো পৰিৱেশ তেওঁ অসুখত ইয়াৰ আগতে বিধায়কজন ঢুকাল ঢুকোৱাৰ পিছত যিজন বিধায়ক আগতে হৈছিলে যিজন তেখেতৰ নামেই পাহৰি গ'লোঁ প্ৰয়াত তেখেত ইমানেই জনপ্ৰিয় আছিলে তেখেতে জনজাতি ভোটতকৈ অজনজাতি ভোট বেছিকৈ পাইছিলে এতিয়া যিজন কেণ্ডিডেট তামুলপুৰৰ তেখেত হ'ল জলেন দৈমাৰী জলেন দৈমাৰীও একে তেওঁ জনজাতি ভোট যিমান পাব অজনজাতি ভোটো সিমানেই পাব গতিকে তামোলপুৰৰ জনগাঁথনি তামোলপুৰৰ ৰাজনৈতিক ষ্ট্ৰাকচাৰ তামোলপুৰৰ ৰাজনৈতিক স্থিতি এই গোটেইখিনি ভাৰতীয় জনতা পাৰ্টী আৰু ইউ পি পি এলৰ যৌথ পাৰ্টীৰ পক্ষত আছে গতিকে তাত কোনো ধৰণৰ প্ৰতিদ্বন্দ্বিতা নাই কংগ্ৰেছ দল তামোলপুৰত তৃতীয় স্থানত থাকে নে চতুৰ্থ স্থানত থাকে এইটো উপ নিৰ্বাচনৰ ৰিজাল্টে ক'ব মই এটা কথা কওঁ যিহেতু তেওঁ কৈছে জি এছ পিৰ লগত ইউ পি পি এল আৰু বিজেপি একোট পাব কিন্তু তাত কিন্তু ব্ৰজেন ডেকাই খেলি আছে জি এছ পি এছ এতিয়া জি এছ পি আপোনাৰ তেওঁ কৈছে যে তেওঁলোকৰ কিবা গোপন বুজাবুজি কেনেকুৱা ধৰণৰ গোপন বুজাই মই ক'ব নোৱাৰো যিহেতু জি এছ পি কেণ্ডিডেট দিছে এতিয়া গণেশ কছাৰীও তাতে খেলি আছে ইণ্ডিপেণ্ডেণ্ট ঠিক আছে যিজন গণেশ কছাৰী তাতে আছে আৰু তাতে ইছু চৌহানো খেলি আছে আমি এটা কথা স্পষ্ট আছো যে আমাৰ ভাস্কৰ দাহালে যদিও আণ্ডাৰ কাৰেণ্ট তাত বেলেগ আছে মই নিজে এইটো ইলেকশ্যন চাইছোঁ যাৰ প্ৰতিৰোধ কৰাৰ কাৰণে পাঁচবাৰকৈ চি এম যাব লাগে ভৱানীপুৰ যিখিনি কথা ভৱানীপুৰত আপোনালোকে গম পাইছে ভৱানীপুৰত আমি শৈলেন্দ্ৰ ডেকা শৈলেন্দ্ৰ নাথে আমাৰ ভাল স্থিতিত আছে আৰু মৰিয়ানী আৰু থাওৰা মৰিয়ানী থাওৰাত আমি টাফ ফাইট দি আছোঁ হেৰি বিজেপিক ইয়াতে তেওঁ কৈছে যে কংগ্ৰেছে এইটো কৰিছে সেইটো কৰিছে বুলি কৈছে কিন্তু আপুনি চাওক আজি তাত যিখিনি তেওঁলোকে ইলেকশ্যনৰ যিটো মেইন ইছ্যুৰ পৰা মেইন ইছ্যু যিটো ইলেকশ্যনত আছে প্ৰাইচ ৰাইজ মূল্যবিধ চাৰিমাহ আগৰ দিয়া প্ৰতিশ্ৰুতিবিলাকক সেই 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 কথা বাৰুত গৈ যি ধৰণৰ উপমহা মন্তব্য আমি ইলেকশ্যন দেখা পালোঁ মুখ্যমন্ত্ৰীৰ পৰা বা তেওঁলোকৰ মন্ত্ৰীৰ পৰা তিনিজনকৈ বাইকত উঠা কথাই কওক

হেৰি নহয় ৰাইজে বুজি পাই আছে বাই ইলেকশ্যনত ৰাইজে গম পাইছে যে ভঙা প্ৰয় কিন্তু ৰাইজে এটা প্ৰত্যুত্তৰ দিব কিয় দিব ৰাইজে দেখিছে যে এইযোৰ যিখন এম এল এ বজাৰ যিখন যি ধৰণে মিলি দিয়া হ'ল

যিটো যিটো তেওঁলোকে ছিষ্টেম এটা লৈ গৈছে আজি যিখন যিটো ৰাইজৰ যি যিখিনি ৰাইজৰ কথা সেইখিনি কথা তেওঁলোকে উঠোৱা নাই নহয় ইলেকশ্যনবিলাকত ইলেকশ্যনত যিখিনি কথা উপঙা কথাবিলাক কিছুমান কোৱা হৈছে ট্ৰেক্টৰে গাখীৰ দিব আপুনি কথাবিলাক চাওক ট্ৰেক্টৰে গাখীৰ দিব এশ টকীয়া এইটো আজি তেওঁলোকে তেওঁ যে কৈছে যে কোকৰাঝাৰৰ পৰা ভাস্কৰ দাহালক ডাঙৰবিলাক অনা বুলি কৈছে আজি তেওঁলোকৰ সভাপতি ক'ৰ পৰা আহিছে তেওঁলোকৰ প্ৰাক্তন সভাপতি ক'ৰ পৰা আহিছিলে তেওঁলোকৰ সমষ্টি ক'ৰ পৰা আহিছিল আজি তেওঁলোকে এক্স চিফপিচৰ ক'ৰ পৰা খেলিছিলে এইবিলাক কথা অপ্ৰাংশিক কথা আপোনালোকৰ ভাস্কৰ দাহালৰ প্ৰতি যথেষ্ট আত্মবিশ্বাসী

ধৈৰ্য কোঁৱৰৰ যিটো যি যিধৰণে তেওঁলোকে প্ৰচাৰ কৰিছে সেইটো প্ৰচাৰ কংগ্ৰেছৰ এফেক্ট নকৰে এতিয়া চাওক এওঁ কৈ আছে যে তামোলপুৰত ভাস্কৰ দাহাল এটা ডাঙৰ শক্তি তাৰ আগতে মই এটা কথা কওঁ ভৱানীপুৰত যোৱা চাৰিটা নিৰ্বাচন যদি আমি চাওঁ এখেত আহি পোৱাৰ আগতে মই কৈছোঁ তিনি হাজাৰতকৈ বেছি কংগ্ৰেছৰ কেণ্ডিডেটে ভোট পোৱা নাই কোনো এটা নিৰ্বাচনতে এচেম্বলি ইলেকশ্যন তাৰপিছত ভৱানীপুৰত তেওঁ কৈ আছে কংগ্ৰেছ ফেক্টৰ মই একো নকওঁ উপ নিৰ্বাচনৰ ফলাফলে তাৰ উত্তৰ দিব তামোলপুৰত যোৱা কেইটা নিৰ্বাচন কংগ্ৰেছে খেলা নাই কংগ্ৰেছে কেইটা নিৰ্বাচন তাত প্ৰতিদ্বন্দ্বিতা কৰা নাই সেইটো কওক কিয় কৰা নাই কংগ্ৰেছে যদি ইমানেই শক্তিশালী হয় তামোলপুৰত তেওঁলোকে ইলেকশ্যনে খেলা নাই এইবাৰ বাধ্যত পৰিছে বাধ্যত পৰি ইলেকশ্যনত এটা কেণ্ডি কেণ্ডিডেট দিছে হাৰিবৰ কাৰণে আজি মৰিয়নি আৰু থাওৰাত কংগ্ৰেছৰ এনেকুৱা অৱস্থা কেইবাটাও পঞ্চায়তত

আৰু সৰ্বজনবেদিত আৰিয়ন ড্ৰাগছৰ গোচৰত যিহেতু গ্ৰেপ্তাৰ হৈছিল সম্পূৰ্ণ আঠাইছটা দিন তেওঁ জেলৰ ভিতৰত আছিল আৰু আজি পুৱাৰ ভাগত মন্নতৰ পৰা পাঁচখনকৈ বাহন ওলাই গৈছিল আৰিয়ন যিহেতু জেলৰ পৰা ওলাব গতিকে কালি যিহেতু আজি পুৱা কালিৰ দিনটোত মুকলি কৰি দিয়া হোৱা নাছিল জেলৰ পৰা আৰু কোৱা হৈছিলে যে পাঁচ বজালৈকে যিহেতু কোনো ধৰণৰ অন্য বা ভি আই পি ভি ভি আই পি ট্ৰিটমেণ্টৰ কথা নাহে সকলোৰে বাবে কানুন একে আইন একে আৰু আজি কিছু ভিজুৱেলছ আমাৰ হাতত আহি পৰিছে এক্সক্লুচিভ আমি দেখুৱাইছো ঘৰলৈ গৈ আছে আৰ্যন খান দেহৰক্ষী আছে শ্বাহৰুখ খান আছে পৰিয়াল আছে পাঁচখনকৈ বাহন পোৱাৰ ভাগতে আঠ বজাৰ পূৰ্বেই যিহেতু ঘৰৰ পৰা ওলাইছিল কালি দেখিবলৈ পোৱা গৈছিল জুহি চাওলাই যিহেতু জামানত বন লৈছিল আৰু আজি কালি যিহেতু জেলৰ পৰা তেওঁক উলিয়াই দিয়া হোৱা নাছিল যিহেতু কিছু আইন কানুনৰ কথা আহি পৰিছিল আৰু সকলোৰে বাবে একেই বুলি কৈ কালি আৰ্থাৰ জেলৰ পৰা মুকলি কৰি দিয়া হোৱা নাছিল আজি পুৱা এঘাৰ বজাত মুকলি কৰি দিয়াৰ কথা আছিল আৰু ঠিক তেনেধৰণে দেখিবলৈ পোৱা গৈছে দহৰ পৰা এঘাৰ বজাৰ ভিতৰত আৰ্যান খান বৰ্তমান জেলৰ পৰা মুক্ত আ আঠাইছ দিন সময় জেলৰ ভিতৰত আছিল বহুখিনি তাৰ মাজত বহু বিতৰ্কও হৈ গ'ল আৰু সেয়াসমূহো এতিয়া বৰ্তমানো চলি আছে চৰ্চিত এটা বিষয় হৈ পৰিছিল ড্ৰাগছৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল আৰ্যান খান এই মুহূৰ্তত বাসগৃহলৈ বুলি ৰাওনা হৈছে দেহৰক্ষী আছে ব্যক্তিগত দেহৰক্ষী আছে পাঁচখনকৈ বাহন পোৱাৰ ভাগতে ওলাই আহিছে আৰু কালি যিহেতু কোৱা হৈছে বা সকলোৱে ক'ব বিচাৰিছে শ্বাহৰুখ খানৰ যিসকল অনুৰাগী আছে তেওঁলোকেও মান্যতাৰ সন্মুখত দেৱালী আগতীয়াকৈ দীপাৱলী মনোৱা বুলি দেখিবলৈ পোৱা গৈছিল সেই বীজস্ব আমি দেখুৱাইছিলোঁ আৰু আনহাতে এইবাৰ দেৱালী খুব সুন্দৰ হ'ব শ্বাহৰুখ খানৰ বাবে সেই কথাও কোৱা হৈছে কাৰণ পুত্ৰ যিহেতু আঠাইছ দিনৰ পিছত জেলৰ পৰা মুকলি হৈছে আৰু আমি ইতিমধ্যে কৈছোঁৱেই যে তাৰ মাজতো কিছু কথা আছে কিছু তাত ৰুলচ আছে সেইসমূহো কৰিব লাগিব প্ৰতি শুকুৰবাৰে আহি হাজিৰ দিবহি লাগিব এনেধৰণৰ কিছু কথা আছে আৰু আজি সম্পূৰ্ণ আইনী প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পিছত আজি কিছু সময় পূৰ্বে অৰ্থাৎ দহৰ পৰা এঘাৰ বজাৰ ভিতৰত নিজৰ বাসগৃহলৈ বুলি মন্নতলৈ বুলি ৰাউণ্ড এই মুহূৰ্তত আমি নিউজ এইটিনত এক্সক্লুভেল দেখুৱাইছোঁ মন্নতলৈ বুলি ৰাওনা হৈছে অৰ্থাৎ জেলৰ পৰা জামিনত মুকলি হৈছে আঠাইছ দিনৰ পিছত জেলৰ পৰা মুকলি হৈছে আয়ান খান আয়ান জেলৰ পৰা মুকলি হোৱাৰ কিছু ভিজুৱেলছ আৰু এইফালে বাসগৃহলৈ বুলি ৰাওনা হোৱাৰ কিছু ভিজুৱেলছ আমি দেখুৱাই গৈছো পুৱা আঠ বজাৰ ভিতৰত মন্নতৰ পৰা পাঁচখনকৈ বাহন আহিছিল আৰু যিহেতু তাত কোৱা হয় যে দেহৰক্ষী আহিছিল বা পৰিয়ালৰ সকলো লোক আহিছিল পাঁচখনকৈ বাহন ওলাই আহিছিল আৰিয়ানক লৈ যাবৰ বাবে আৰু কালিৰ দিনটোত জুহি চালো আহিছিল আৰু তেওঁ চহী কৰিছিল যি বন্ধ আছিল জামিন লৈছিল আৰু আজি যিহেতু সম্পূৰ্ণ আইনী প্ৰক্ৰিয়াৰ মাজেৰে যোৱা হৈছে সমগ্ৰ বিষয়টো গতিকে আজি এঘাৰ বজাৰ পূৰ্বে মুকলি কৰি দিয়া হৈছে আৰ্যান খানক পুনৰ উপ নিৰ্বাচনৰ প্ৰসংগলৈ আহে কিন্তু সময় চমু বাণিজ্যিক বিৰতি কুমাৰ ইঞ্জিনিয়াৰিং পাৱাৰ টিলাৰ নাও উইথ ফ্ৰী ৰেজিষ্ট্ৰেশ্যন ইনচিয়েঞ্চ এণ্ড ইজি ফাইনেন্স কণ্টেক্টিভ প্ৰাইভেট লিমিটেড 'ট ফ'ৰ অতি আহিছোঁ বিৰতিৰ পাছত যিহেতু আমি কথা পাতি আছোঁ আমাৰ সৈতে পিতাম্বৰযোশী ডাঙৰীয়া আছে আৰু কিছু সময়ৰ পিছতে আমাৰ সৈতে আহি সংযুক্ত হ'ব ৰামকৃষ্ণ ঘোষ ডাঙৰীয়া আমি এই মুহূৰ্তত আমি কথা পাতিম কি তাৰ পূৰ্বে আমি জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাৰ ওচৰলৈ যাম ৰাজু গণতন্ত্ৰৰ বাবে সঁচাকৈয়ে এটা শুভ লক্ষণ আৰু আমি যিমানখিনি ঠাইলৈ গৈছোঁ ভৱানীপুৰ সমষ্টিত যিহেতু আমি উপস্থিত আছোঁ আৰু ভৱানীপুৰৰ নিৰ্বাচন এই উপ নিৰ্বাচনৰ সময়ছোৱাতো মানুহে কেইদিনমান পূৰ্বে ভোট দিছিল তাৰপিছত কিন্তু আকৌ ভোট দিবৰ বাবে সকলো ওলাই আহিছে আৰু এই মুহূৰ্তত আমি আছোঁ ৰৌমাৰী বজাৰত আৰু ৰৌমাৰী বজাৰতো আমি দেখুৱাইছোঁ যে ইয়াত মেলা সদৃশ এক পৰিৱেশ ইয়াত গঢ়ি তোলা হৈছে যেনেধৰণে যিসকল ভোটাৰ আহিব ভোটাৰসকলে ইয়াৰ পৰা কিবা কিনিব ইয়াত খাব খুব ধুনীয়াকে ইয়াত ৰসগোল্লা আছে ৰসগোল্লা কোনোবাই খাব পাৰিব আৰু বিভিন্নজনক সেইখিনিৰ প্ৰতি আকৰ্ষিত হোৱাও দেখা গৈছে কিমানে এতিয়ালৈকে মানুহ আহিল আহিছে এইখন কাৰণ কি বিচাৰিছে আপোনালোকে আমাৰ ফালৰ পৰা মানে ৰাইজৰ এতিয়া গতিবিধি ধৰিব পৰা নাই আমাৰ চৰকাৰ পক্ষতো মানুহ আছে আর আমার মানে বেলেগ পক্ষ আছে কিন্তু আমার রাইজে ভাবিছে যে আমার সমস্যা যানুষ করব তার মানে বহুতে প্রতিশ্রুতি দিয়ে আছে আমার এতে খাপির সমস্যা আছে আমার বিদ্যুতের অভাব আছে রাস্তাঘাটের অভাব আছে শিক্ষার দরকার আছে আমি এইবিলাক ৰাইজে নাই কবলৈ গলে ভৱানীপুৰত একোৱেই নাই যোৱা দহ বছৰতো আমাৰ সেনেকুৱাই আছিল এতিয়া উপ নিৰ্বাচন আহি আছে উপ নিৰ্বাচন ৰাইজে এটা ভাবি আছে যে ভাল কেণ্ডিডেট আমাৰ জিকিব আমাৰ এই সমস্যাবিলাক সমাধান কৰিব সমস্যা সমাধান হব লাগে সমস্যা সমাধান হ'ব লাগে ৰাজুৱে আমাক ভৱানীপুৰৰ পৰা দেখুৱালে ৰৌমাৰীৰ পৰা দেখুৱালে আৰু এনেধৰণে দেখিবলৈ পোৱা গৈছে ৰাইজ ওলাই আহিছে সমস্যাৰ কথা কৈছে উপ নিৰ্বাচন কিন্তু তথাপিতো গুৰুত্ব সহকাৰে ৰাইজে লৈছে পৰৱৰ্তী সময়ত আমি আলোচনা অব্যাহত ৰাখিম আৰু এই মুহূৰ্তত আমি দেখুৱালোঁ আৰু কিছু সময় আমি আঁতৰিব লাগিব কিয়নো পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম আমাৰ সৈতে অতিথি থাকিব আৰু আমাৰ সৈতে আমাৰ সাংবাদিকসকলো থাকিব আৰু এই মুহূৰ্তত আমি বিদায় লৈছোঁ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ